নমস্কাৰ and welcome to New York Educate Career Academy. Guwahati High Courtত হাজাৰ ল'ৰা ছোৱালীয়ে এতিয়া পৰীক্ষা দিবলৈ সাজু হৈ আছে। কিন্তু জানানে সেই বিল্ডিঙৰ ভিতৰত হয়নো কি? চাকৰি পোৱা পিছতে তোমাৰ ডিঙিত সেই আই কাৰ্ডটো ওলমাই তুমি সেই লাইনত থিয় নহয় চিধা সেই বিল্ডিঙত সোমাই যাব পাৰিবা। সেইটোৱে হয় সেই চাকৰিৰ ষ্টেটাছ। কিন্তু এবাৰ সেই বিল্ডিঙত সোমোৱাৰ পিছত গ্লেমাৰ তাতে শেষ। তাৰ পিছত আৰম্ভ হয় প্ৰেছাৰ আৰু এজ এ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট তুমি সেই গোটেই মেচিনটোৰ মানে হাই কোৰ্ট যোনটো এটা মেচিন হয় তাৰ ইঞ্জিন গজ লিষ্ট হওক বেইল অৰ্ডাৰ্ছ হওক বা আৰ্জেণ্ট ফাইলিংছ হওক সকলো ফাইল ডিপেণ্ড কৰিব তোমাৰ ওপৰত আৰু তোমাৰ তাত যদি কিবা এৰাৰ হয় সেইটো ৱাৰ্ণিং যাব সেইটো হ'ব ডিলে এডজৰ্ণমেণ্ট আৰু কেতিয়াবা কনজিকুৱেঞ্চেছ আৰু লাঞ্চ ব্ৰেক অকল যদি কোৰ্টে এলাউ কৰে যদি ছেশ্যন চলি থাকে তোমাৰ টিফিন বক্সৰ হিচাপে থাকি যাব বন্ধ তেতিয়াহ'লে এই গোটেই কষ্টটো তোমালোকৰ এই এক্সামৰ প্ৰিপেৰেশ্যনৰ পৰা লৈ সেই চাকৰি ষ্ট্ৰেছটো ৱৰ্থ হয়নে তোমাৰ কাৰণে গ্ৰছ চেলাৰী এলাউৱেঞ্চেছ DA এই গোটেইখিনি মিলাই এটা ইনকাম নহয় এইটো এটা ষ্টেবিলিটি আৰু হয় চিকিউৰিটি তোমাৰ কাৰণে আৰু তোমাৰ ফেমিলিৰ কাৰণে আৰু এই পেইড চেকতকে বাহিৰে কিবা আছেনে অফক'ৰ্ছ আছে ৰেছপেক্ট যেতিয়াই তুমি ক'বা যে মই হাই কোৰ্টত চাকৰি কৰোঁ ৰেছপেক্ট এটা বেলেগ হৈ যাব ইয়াত চাকৰি পোৱাও ইজি নহয় আৰু এই চাকৰিটোও ইজি নহয় এইটো এটা পাৱাৰফুল চাকৰি আৰু যদি তুমি এই হাই প্ৰেছাৰ চিটুৱেশ্যন হেণ্ডেল কৰিব পাৰা তেতিয়াহ'লে এই চাকৰি তোমাৰ লগত কেইবাজনৰ লাইফ সলনি কৰি দিব যদি তোমাক ইন ডেপথ একদম শ্বৰ্ট টাৰ্ম এটা কোৰ্চ লাগে ফৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট আমাক কমেণ্টত লিখি দিব পাৰা উই উইল গেট বেক টু ইউ আৰু আমি ইয়াত নিউ এডুকেট কেৰিয়াৰ একাডেমীত আমি চাকৰি ক্লিয়াৰ কৰিব নিশিকাওঁ আমি চাকৰিত গৈ শ্বাইন কৰিব শিকাওঁ